হাফিজ ৰশিদ চৌধুৰী ডাঙৰীয়া এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে প্ৰথমে আপোনাক নিউজ এইটিন অসম নৰ্থ ইষ্টৰ পৰিয়ালৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো নতুন এক যাত্ৰা যিহেতু অধিবক্তা হিচাপে আপোনাক প্ৰতিগৰাকী লোকে চিনি পাইছিল কিন্তু এতিয়াৰে পৰা হয়তো আপোনাক সংসদত দেখিবলৈ পাব অনাগত দিনত প্ৰথমে আপোনাৰ প্ৰতিক্ৰিয়াটো জানিব বিচাৰিম কি কব নিশ্চয় মানুহ যেতিয়া পাৰ্লামেণ্টিয়ানে হ'ব বিচাৰে নিশ্চয় কিবা এটা উদ্দেশ্য থাকে মানুহৰ মোক কিবা কিবা এটা উদ্দেশ্য আছে মই জইন কৰিছোঁ মই জইন কৰি এপ্লাই কৰিছোঁ মই এপ্লাই কৰা মোক টিকেট প্ৰদান কৰিছে তেওঁলোকে মোৰ এটা উদ্দেশ্য আজি পাৰ্লামেণ্টক মই কি কাৰণে যাম পাৰ্লামেণ্টৰ ফাংচনটো কি এই কথা মই আগৰ এম পি বগা পাৰ্ফৰ্মেঞ্চ মই চাইছোঁ দুৰ্ভাগ্যবছতো অসমক এক দীনেশ গোস্বামী আছিল ভাল এটা হেৰি কৰিছিলে আকৌ দুই চাগি মানুহৰ বলিষ্ঠভাৱে কাম কৰিছিল কিন্তু মেজৰিটি আমি দেখা পাইছোঁ যে অসমক তেওঁলোকৰ পাৰফৰ্মেঞ্চটো খুব মানে দুখ লগা পাৰ্ফৰ্মেঞ্চ অসমৰ সমস্যাবোৰ তেওঁলোকে বলিষ্ঠভাৱে কিন্তু তাতে মতে হেৰি কৰিব পৰা নাই যাৰ কাৰণে আগতে তেওঁলোকে আগৰ যাব গভমেণ্ট আছে তেওঁলোকে একো আনিব পৰা নাই অসমৰ কাৰণে আৰু বৰ্তমানে যিটো গভমেণ্ট হৈছে যি গভমেণ্টে সদায় খালী কমিউনেল লাইনত থাকে সেইটো ককি থাকে হিন্দু মুছলমান ক'কে থাকে এই গভমেণ্টে গণতন্ত্ৰ বিপন্ন সংবিধান বিপন্ন ছেকুলাৰমি বিপন্ন গতিকে মই ভাবোঁ যে এই গোটেই বস্তুটো যদি আমি মানুহৰ সন্মুখত লৈ যাওঁ আৰু মানুহক মই বিশ্বাস কৰা দিব পাৰোঁ মই আশা কৰোঁ যে মই তাতে ভাল ভাল এটা ৰিজাল্ট মই কৰিব পাৰিম বুলি মই আশা কৰোঁ আপুনি এগৰাকী জ্যেষ্ঠ অধিবক্তা জ্যেষ্ঠ অধিবক্তা হিচাপে আপোনাৰ এক সুকীয়া নাম আছে সুকীয়া এক স্থান আছে কিন্তু তাৰ মাজত সংসদৰ আপোনাক দলে টিকট প্ৰদান কৰিছে আপুনি একোটাকৈ ইছ্যু থাকে আপুনি কৰিমগঞ্জ লোকসভা সমষ্টিৰ প্ৰতিগৰাকী লোকৰ মাজলৈ কি ইছুলৈ সোমাই গ'লে আপুনি ফলপ্ৰসূ হ'ব বা ভাল ফলাফল লাভ কৰিব পাৰিব বুলি আপুনি ভাবে দুটা বস্তু আছে মই আইনের মানে পার্লামেন্ট হল ল মমিকা হয় তাহলে আইনের ব্যাপার পার্লামেন্ট হল আইনের ব্যাপার আসেম্বলি আইনের ব্যাপার যেহেতু মানে লগত সম্পর্ক মো গতি মানে একটা বেটার পজিশন মানে থাকিম পার্লামেন্টের মানে পারফর্মেন্স কারণ যেহেতু ল মেইকা হয় তাতে তো বানায় আইনটা জানি আগে মানে ভাবো যেহেতু পার্লামেন্টত আমার কিছু ইস্যুজ আছে বর্তমানে বিশেষ করে বার্ষিক সংখ্যালঘু নাগরিকত্ব ব্যাপার ফগেনাক্স বেপাৰ ডি বডাকৰ বেপাৰ ডিটেনশ্যনৰ বেপাৰ যিটো আছে এই গোটেই বস্তু বৰ্ডাক ডিছপিউট যিটো আছে আজি বাংলাদেশ চিনাক্তক কৰিছে ক'ত যাব কোনো এগ্ৰিমেণ্ট নাই বাংলাদেশৰ লগত মানুহবোৰ যাব ক'ত ডিটেনশ্যন কম কিমান দিন থাকিব হিউমেন ৰাইটছ ভাইলেশ্যন হৈ আছে এই গোটেই বস্তুবোৰ চেণ্টাৰৰ লগত ৰিলেশ্যন পাৰ্লামেণ্টৰ লগত ৰিলেশ্যন ত' মই যিহেতু আইনৰ লগত জড়িত তো মই ভাবোঁ বেলেগতকৈ মই অলপ সুবিধাত মই থাকিম যিহেতু মই আইনৰ লগত জড়িত আছোঁ এই ইছ্যু যিবোৰ আছে এইটো সম্পূৰ্ণ আইনৰ লগত জড়িত ইছ্যু এই ফৰেনাছ ইছ্যু হওক ডিবুটাক হওক ডিটেনশ্যন হওক চেণ্ট্ৰেল গভমেণ্টৰ লগত থাকি ইলেকশ্যন চিটিজেনশ্বিপ গতিকে মই ভাবোঁ যে মই বেলেগতকৈ অলপ এটা বেটাক ফুটিঙত থাকিম ময়ে হওঁ বা বেলেগজনী কোনো উকিল যদি পাৰ্লিয়ামেণ্টকে হয় তেনেহ'লে তেওঁ পজেচনটো বেলেগতকৈ সুকীয়া থাকিব সেই তো মই ভাবোঁ মই সুকীয়া থাকিব ছেকেণ্ড কথাটো হ'ল ইছ্যুজ যিটো আছে এটা হ'ল তো আইনে এটা হ'ল সামাজিক আৰু এটা হ'ল নৰ্মী ইকনমিক যিটো থাকে সামাজিক বেপাৰ যিটো হৈছে যে আমাৰ বগা বা অসমত যিটো আছে পাৰ্লামেণ্ট মই অসমৰ এম পি হ'ম হা ইলেক্টেড মই মজু বগা হ'ম কিন্তু যদি মই ইলেক্টেড হওঁ তেনে মই গোটেই অসমখনো মই এডিশ্যন টু মই বগাগবাদী বগা কিছুমান ইছ্যুজ আছে যেল লাইন চেণ্ট্ৰেল নাই গুৱাহাটীত ইমান বছৰ হৈ গ'ল ইমান উন্নতি হৈ আছে কমিউনিকেশ্যন ঘটি আছে ৰেল কৰিছে কমিউনিকেশ্যন ঘগিছে ৰাস্তা ঘাট ঘটিছে কিন্তু এটা এতিয়ালৈকে এটা ট্ৰেইন তাৰ পৰা নাই গতিকে এইটো মোৰ ফাৰ্ষ্ট এণ্ড ফৰমোষ্ট হ'ব বধৰ গাঁৱত এটা ফ্লাইঅ'ভাৰ নাই এই ফ্লাইঅ'ভাৰ নথকাৰ কাৰণে এই ফ্লাই মিলো এইটো নাগৰিকত ইছু এইটো ইছ্যু মানুহক ইকনমিক ইছ্যু ইণ্ডাষ্ট্ৰিকে লাইন হ'ব ইমান ইকনমি ইমান ইমানখিনি ইম্প্রুভ হব তো মই এই ইস্যুব থাকব বার্নিং ইস্যু আর এই ইস্যু লোক মানুষ সোমাম আর আশা করবো মানুহে এই ইস্যুব নিশ্চয়ই ইস্যুবেন সাই মো মানুষ নির্বাচিত করবো না